তো হ্যালো বন্ধু বান্ধবী সকল, আশা করো আপনার সকলে ভালে আছে। তো আজি মনে হয়েছে আপনার বাবা এটা নতুন ভিডিও। ভিডিওটি হল যে অসমের মহিলা সকলের বাবে আহি গল বহুত বহুত ভাল খবর, কিয়নো অসমের মহিলা সকলে লাভ করিব 2 লাখ কোটি টাকা বছরি। তো নতুনকৈ আসনি মুকলি করা হল মহিলা সকলের বাবে স্বনির্মা আসনি। আর এই স্বনির্মা আসনিখনের জড়িয়তে মহিলা সকলে লাভ করিব বছরি 2 লাখ কোটি টাকা। তো ভারত সরকারের ফলপ্রা নতুনকৈ আসনি মুকলি করা হয়েছে। তো সনকালে আপনাদের এই আসনিখনত আপনাদের আবেদন করে লোক। তো এই আসনিখনত আবেদন করিবর কারণে আপনার কি কি ডকুমেন্টসর প্রয়োজন হব, কেন আপনাদের আবেদন করিব আর কোন সকল মহিলায় এই আসনিখনত আবেদন করিব পারিব, তো আজির এই ভিডিওত মই আপনাদের এ টু জেড জনাই দিম। তো ভিডিওটি অল্প স্কিপ নকরাক প্রথমের পর শেষলে চাই থাকিব। আর যদি মোট চ্যানেল নতুন হয়ে আছে তাহলে প্লিজ চ্যানেলটি সাবস্ক্রাইব করব আর কাকতে বেল আইকনটি অন করে দিব। আর এই ভিডিও আপনার বন্ধু বান্ধবী সকলের ওর হোয়াটসঅ্যাপ ফেসবুকত যান পারে আপনাদের শেয়ার করে দিব, যাতে সকলে এই ভিডিওটি চাই অসমের মহিলা সকলে এই নতুনকৈ আসনিখনত আবেদন করে লোব পারে স্বনির্মা আসনিখনত। তেনে বলক ভিডিওটি আরম্ভ করো। তো প্রথমতে আপনাদের এই আসনিখনের বিষয়ে আপনাদের জানি লোক। এই আসনিখনত কোন সকল মহিলায় আবেদন করিব পারিব, কি কি ডকুমেন্টসর প্রয়োজন হব, কেন আপনাদের আবেদন করিব, কেন রেজিস্ট্রেশন করিব। তো প্রথমতে আপনাদের এই আসনিখনের বিষয়ে আপনাদের জানি লোক। সাইতে আপনাদের এই আসনিখনের নাম হয়েছে মহিলার বাবে চাও ইয়াতে নতুন স্বনির্মা আসনি। তো স্বনির্মা আসনিখনত যদি মহিলাসকলে আবেদন করে তো বছরি আপনাদের 2 লাখ কোটি টাকা আপনাদের লাভ করিব, 5% পর্যন্ত ঋণ লাভ করিব এই আসনিখনের জড়িয়ে। তো 5% পর্যন্ত আপনাদের ঋণ লাভ করিব এই আসনিখনের জড়িয়ে। তো স্যার যদি আপনাদের ইয়াতে আপনাদের বহুত কেটা অপশন আছে, সবিশেষ আছে, লাভসমূহ আছে, যোগ্যতা আছে, আবেদন প্রক্রিয়াটা আছে, ইয়ার পিছনে আপনাদের নথিপত্র প্রয়োজন, আপনার কি কি নথিপত্র হোক লাগিব সেটি ইয়াতে জানাই দিয়া হয়েছে। তো প্রথমতে আপনাদের সবিশেষটা ইয়াতে জানি লোক। তো সবিশেষ স্যার যদি আপনাদের পিছপরা শ্রেণীর মহিলা উদ্যোগী সকলের বাবে বছরি 2 লাখ টাকা 5% পর্যন্ত ঋণ লাভ করবল সামাজিক ন্যায় আর সবলীকরণ মন্ত্রালয়ের টার্ম লোন আসনি। তো আপনি নিশ্চয় গম পালে এই আসনিখন চাইতে আপনাদের মন্ত্রালয়ের টার্ম লোন আসনি, যার ফলত সামাজিক আর আর্থিক সুরক্ষা প্রদান করা হয়। রাষ্ট্রীয় পিছপরা শ্রেণী ভিত্তিক আর উন্নয়ন নিগমের দ্বারা প্রবর্তন করা এই আসনিখন রূপায়ণ করে রাজ্যিক চ্যানেলাইজেশন এজেন্সি SCA, যিয়ে নোডেল এজেন্সি হিসাবে কাম করে। তো আপনি নিশ্চয় গম পালে ইয়াতে স্পষ্ট জানাই দিয়া হয়েছে যে বছরি আপনাদের পিছপরা যখন মহিলা যখন গরিব হয় তো সেই সকলে চাই তাহলে গরিব গরিব সকল মহিলায়। তো চাই তাহলে ইয়াতে কোয়া হয়েছে পিছপরা শ্রেণীর মহিলা উদ্যোগী সকলের বাবে বছরি 2 লাখ কোটি টাকা আপনাদের লাভ করব আর 5% পর্যন্ত ঋণ লাভ করবল সামাজিক ন্যায় আর সবলীকরণ মন্ত্রালয়ের টার্ম লোন আসনি। তো 5% পর্যন্ত ঋণ আপনাদের ইয়ারপর লাভ করব এই আসনিখনের জড়িয়ে। তো এটা আপনাদের ইয়ার লাভসমূহ আপনাদের জানি লোক। তো ইয়ার লাভসমূহ আপনার কি আপনার লাভ করব সেটি আপনার জানি লোক। তো সাগে আপনাদের প্রথমতে সাগে আপনাদের বছরি 2 লাখ কোটি টাকা লাভ করব, 5% হ্রাস সাহায্য পরিমাণ স্বনি যোজনার বাবে বাকি ধন হিতাধিকারীর স্বমালিক হব লাগিব। ইয়াতে কোয়া হয়েছে বছরি 2 লাখ টাকা এট দ্য রেট 5% হ্রাস সাহায্যর পরিমাণ স্বনি যোজনার বাবে বাকি ধন হিতাধিকারীর স্বমালিক হব লাগিব। 2 নম্বর, হিতাধিকারী মহিলাগৰাকীয়ে 2 লাখ টাকা খরচ পর্যন্ত প্রকল্পসমূহত নিজের কোনো ধরনের ধন বিনিয়োগ করিব না লাগে। তো আপনি নিশ্চয় গম পাইছে 2 নম্বরটি কোয়া হয়েছে যে হিতাধিকারী মহিলাগৰাকীয়ে 2 লাখ টাকা খরচ পর্যন্ত প্রকল্পসমূহত নিজের কোনো ধরনের ধন বিনিয়োগ করিব না লাগে। তো আপনি নিশ্চয় গম পাইছে ইয়ার লাভসমূহ এই আসনিখনের লাভটা আপনাদের নিশ্চয় গম পাইছে। তো এটি আপনাদের ইয়ার যোগ্যতা কি হব লাগিব এই আসনিখনত আবেদন করব কারণে আপনার ইয়ার যোগ্যতা কি হব লাগিব, তো আপনাদের যোগ্যতাটা জানি লোক। তো সাগে আপনাদের যোগ্যতাটা জানার পিছ আপনাদের আবেদন প্রক্রিয়াটা আপনাকে জানাই দিম, ইয়ার পিছনে আপনাদের কি কি ডকুমেন্টসের প্রয়োজন হবো সেটি আপনাদের জানাই দিম। তো সাগে আপনাদের যোগ্যতাটা সাগে আপনাদের 1 নম্বর, আবেদনকারীজন মহিলা হব লাগিব। তো ইয়াতে পুরুষসকলে আবেদন করব নোৱাৰিব, ইয়াতে 1 নম্বর আবেদনকারী মহিলা হব লাগিব। 2 নম্বর, আবেদনকারীর বয়স 18-55 বছর ভিতর হব লাগিব। তো 18-55 ইয়ার্সর ভিতর হব লাগিব, তেতিয়াহে আপনাদের এই আসনিখনের বাবে আবেদন করিব পাৰিব, এই আসনিখনত আবেদন করিব পাৰিব। 3 নম্বর, আবেদনকারী এজন উদ্যোগী হব লাগিব, আবেদনকারী যোনে আবেদন করিব সি উদ্যোগী হব লাগিব। তারপর 4 নম্বর, আবেদনকারীর মোট বার্ষিক পরিয়ালের আয় বছরি 3 লাখতক কম হব লাগিব। তো আপনি নিশ্চয় গম পাইছে 4 নম্বর যেটা আছে
যিটো আপোনাৰ বছৰি আপোনালোকে ইনকাম হয়, পৰিয়ালৰ যিটো ইনকাম হয় সেইটো আপোনালোকে 3 লাখতকৈ কম হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই আঁচনিখনত আবেদন কৰিব পাৰিব আৰু ইয়াৰ সুবিধা আপোনালোকে লাভ কৰিব। তো আপুনি নিশ্চয় গম পাইছে যোগ্যতা আপোনাৰ কি কি হ'ব লাগিব। 1 নম্বৰ আবেদনকাৰীজন মহিলা হ'ব লাগিব, 2 নম্বৰ আবেদনকাৰী বয়স 18 পৰা 55 বছৰৰ ভিতৰত হ'ব লাগিব, 3 নম্বৰ আবেদনকাৰী এজন উদ্যোগী হ'ব লাগিব, 4 নম্বৰ আবেদনকাৰীৰ মুঠ বাৰ্ষিক পৰিয়ালৰ আয় বছৰি 3 লাখতকৈ কম হ'ব লাগিব। তো আপুনি নিশ্চয় গম পালে ইয়াৰ যোগ্যতাটো এলিজিবিলিটি কাৰ্ডে কি হ'ব লাগিব। যদি আপোনালোকৰ 18 পৰা 55 বছৰৰ ভিতৰত আপোনাৰ হৈ গৈছে আছে তো আপোনালোকে কিন্তু আবেদন কৰিব পাৰিব, আৰু যদি আপোনালোকে উদ্যোগী হয় তো আপোনালোকে আবেদন কৰিব পাৰিব, বা আপোনাৰ 3 লাখতকৈ যদি কম হয় তো আপোনালোকে আবেদন কৰিব পাৰিব। যদি 3 লাখতকৈ ওপৰত হয় আপোনাৰ বছৰি আয় তো আপোনালোকে কিন্তু এই আঁচনিখনৰ সুবিধা লাভ নকৰিব আৰু আপোনালোকে আবেদন কৰিও একো লাভ নহ'ব। তো আপুনি নিশ্চয় গম পাইছে। তো এতিয়া আপোনালোকে আবেদনৰ প্ৰক্ৰিয়া যিটো, তো আবেদন প্ৰক্ৰিয়াটো মই জনাই দি আছোঁ। তো আবেদন প্ৰক্ৰিয়া জনাই দিয়াৰ আগত আপোনালোকে ইয়াৰ এই আঁচনিখনত আবেদন কৰিবৰ কাৰণে আপোনাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সেইটো প্ৰথমতে আপোনালোকে জানি লওক। এতিয়া আপোনাৰ দেখাই দি আছোঁ যে আপোনাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। তো ডকুমেণ্টছ আগতে আপোনালোকে 1 নম্বৰ পৰিচয় প্ৰমাণপত্ৰখন লাগিব। তো পৰিচয় প্ৰমাণপত্ৰ হ'ল আপোনাৰ আধাৰ কাৰ্ডখন দিব পাৰিব, বা আপোনাৰ ভোটাৰ আইডিখন দিব পাৰিব, বা আপোনাৰ পাছপৰ্ট আপোনাক দিব পাৰিব, বা আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ দিব পাৰিব। যদি আপোনাৰ আধাৰ কাৰ্ডখন আছে তো আপোনালোকে বেলেগ একো দিব নালাগে, তো আপোনালোকে আধাৰ কাৰ্ডখনেই দিব। 2 নম্বৰ আপোনাৰ ৰেচন কাৰ্ডখন লাগিব। যদি আপোনাৰ ৰেচন কাৰ্ড নাই তো এই আঁচনিখনত আবেদন কৰিব নোৱাৰিব। তো আপুনি নিশ্চয় গম পাইছে 2 নম্বৰ আপোনাৰ ৰেচন কাৰ্ডৰ প্ৰয়োজন হ'ব, ৰেচন কাৰ্ডখন লাগিব। 3 নম্বৰ আপোনাৰ ডমিচাইল চাৰ্টিফিকেট লাগিব। তো আপুনি নিশ্চয় গম পাইছে 3 নম্বৰ আপোনাৰ যিটো আছে ডমিচাইল চাৰ্টিফিকেট লাগিব। আৰু এই ডমিচাইল চাৰ্টিফিকেটখন আপোনালোকে আপোনাৰ গাঁৱৰ পঞ্চায়তত গ'লে আপোনালোকে কিন্তু ডমিচাইল চাৰ্টিফিকেটখন বনাই ল'ব পাৰিব। এইটো কোনো আপোনাৰ ইমান কি নহয়, আপোনালোকে যদি গাঁও পঞ্চায়তত যদি আপোনালোকে যাই কিনে আপোনালোকে যদি কয় মোক ডমিচাইল চাৰ্টিফিকেট লাগে তো আপোনাক লগালগ কিন্তু আপোনাক ডমিচাইল চাৰ্টিফিকেটখন বনাই দিব। তাৰপিছত 4 নম্বৰ জাতি প্ৰমাণপত্ৰ। তো আপোনাৰ জাতিৰ প্ৰমাণপত্ৰ এখন লাগিব। এইটো হ'ল সেইসকলৰ কাৰণে যিসকল SC ST OBC হয় সেইসকলৰ কাষ্ট চাৰ্টিফিকেটখন লাগিব, জাতিৰ প্ৰমাণপত্ৰ লাগিব। তো জেনেৰেল কেণ্ডিডেটসকলৰ কাৰণে যিসকল মুছলিম হয় বা সেইসকলক কিন্তু এই চাৰ্টিফিকেটখনৰ কোনো প্ৰয়োজন নাই। তো মুছলিমৰ বাহিৰে আধাৰ কাষ্টৰসকলৰ কিন্তু আপোনাৰ জাতিৰ যিটো প্ৰমাণপত্ৰ সেইটো আপোনাৰ লাগিব, কাষ্ট চাৰ্টিফিকেটখনৰ প্ৰয়োজন হ'ব। 5 নম্বৰ আপোনাৰ পাছপৰ্ট আকাৰৰ আবেদনকাৰীৰ ফটো। তো যোনে আবেদন কৰিব ইয়াৰ পাছপৰ্ট আকাৰৰ 1 কপি ফটো লাগিব। তো আপুনি নিশ্চয় গম পাইছে তো এই 4খন এই 5খন ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। তো যিসকল যদি আপোনালোকে জেনেৰেল হয় বা আপোনালোকে মুছলিম হয় তো আপোনাৰ 3খন ডকুমেণ্টছ দিলেই আপোনাৰ হৈ যাব। পৰিয়াল যিটো আধাৰ কাৰ্ড দিব লাগিব, ৰেচন কাৰ্ডখন লাগিব, আৰু ডমিচাইল চাৰ্টিফিকেটখন লাগিব, আৰু পাছপৰ্ট আকাৰৰ ফটো লাগিব যদি আপোনালোকে মুছলিম হয় বা জেনেৰেল হয়। তো জেনেৰেলৰ বাহিৰে আধাৰ কাষ্টৰ কাৰণে আপোনালোকে জাতি প্ৰমাণপত্ৰখন লাগিব, 5খন ডকুমেণ্টছ ইয়াতে লাগিব। তো ইয়াতে আপোনাৰ কাষ্ট চাৰ্টিফিকেটখনৰ প্ৰয়োজন হ'ব। তো আপুনি নিশ্চয় গম পালে যে নথিপত্ৰ কি হ'ব লাগিব, কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব এই আঁচনিখনত আবেদন কৰিবৰ কাৰণে। তো এতিয়া আপোনালোকে আবেদনৰ প্ৰক্ৰিয়াটো মই আপোনালোকক দেখাই দি আছোঁ। তো আবেদনৰ প্ৰক্ৰিয়া চাওক, এতিয়া আপোনালোকে অফলাইন আপোনালোক কিন্তু এইটো আবেদন কৰিব লাগিব, এইটো কিন্তু আপোনালোকে অনলাইন আবেদন কৰিব নোৱাৰিব, ইয়াতে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব। কেনেকৈ কি কৰিব লাগিব মই আপোনাক ভিডিঅ'ৰ শেষত এইটো যে জনাই দিম। তো চাওক, এতিয়া আপোনালোকে 1 নম্বৰ যোগ্য আবেদনকাৰীয়ে ওচৰৰ SCA কাৰ্যালয়লৈ যাব লাগিব। ইয়াৰ পিছত মহিলাৰ বাবে স্বৰ্ণিমা আঁচনিৰ বাবে নিৰ্ধাৰিত প্ৰমাণপত্ৰৰ আবেদন কৰিব লাগিব। আপুনি আপোনাৰ ওচৰৰ SCA কাৰ্যালয় ই লিংকত বিচাৰি পাব। তো আপোনাৰ যিটো SCA কাৰ্যালয়, যিটো আপোনাৰ SCA কাৰ্যালয়, সেই কাৰ্যালয়ৰ ওচৰত আপোনাক যাব লাগিব। তাতে আপোনাৰ ডকুমেণ্টছসমূহ ফিল আপ কৰি আপোনালোকে ডকুমেণ্টছ এটা ফৰ্ম দিব, সেই ফৰ্মখন ফিল কৰি আপোনালোকে ডকুমেণ্টছবোৰ এটেচ কৰি আপোনালোকে জমা দিব লাগিব, বা আপোনালোকে কথা পাতিব লাগিব, তেতিয়াহে আপোনালোকে এই আঁচনিখনৰ টকা লাভ কৰিব। আৰু আপোনাৰ ছাৰ্ভে কৰিব, আপোনাক ছাৰ্ভে কৰাৰ পিছত যদি আপুনি যোগ্য হয় তো আপোনালোকে এই টকাটো লাভ কৰিব। তো আপোনালোকে ইয়াতে এটা ৱেবছাইট দিয়া হৈছে, তো এই ৱেবছাইটত গ'লে আপোনাৰ যিটো SCA, যিটো আপোনাৰ ওচৰৰ যিটো SCA কাৰ্যালয় সেইটো আপোনালোকে বিচাৰি পাব। তো মই ভিডিঅ' শেষত আপোনাক দেখাই দি আছোঁ। তাৰপিছত 2 নম্বৰ পদক্ষেপ চাওক, আপোনালোকে আবেদন প্ৰমাণপত্ৰৰ প্ৰয়োজনীয় বিৱৰণ দিব আৰু ভিত্তি আৰু প্ৰশিক্ষণৰ প্ৰয়োজনীয়তা আৰু পচন্দৰ কথা উল্লেখ কৰক যদি আছে। তো আপোনাৰ যেতিয়া আপোনালোকে তাতে যাব, যোৱাৰ পিছত আপোনাৰ কিছুমান প্ৰশ্ন সুধিব, কিছুমান কুৱেশ্যন কৰিব, বা আপোনালোকে নিজেও কুৱেশ্যন কৰিব পাৰিব। ইয়াতে আপোনাক জনাই দিয়া হৈছে যে প্ৰয়োজনীয়তা আৰু পচন্দৰ কথা উল্লেখ কৰক যদি আছে। যদি আপোনাৰ কিবা ক'ব লগা থাকে তো আপোনালোকে ক'ব পাৰিব। 3 নম্বৰ পদক্ষেপটো চাগে, আপোনালোকে আপোনাৰ আবেদন পত্ৰ আৰু প্ৰয়োজনীয় নথিপত্ৰ একেটা SCA কাৰ্যালয়ত জমা দিব। আবেদন পুনৰীক্ষণ কৰাৰ পিছত এই ঋণ SCAৰ দ্বাৰা অনুমোদিত হ'ব। যদি আপোনালোকে এই টকাটো লাভ যদি যোগ্য হয় বা আপোনালোকে যদি পাব বিচাৰে তো আপোনালোকে
ইয়াতে কোৱা হৈছে যে কাৰ্যালয়ত জমা দিব লাগিব যিটো আপোনাৰ ডকুমেণ্টছ, তো নথিপত্ৰসমূহ আপোনাক জমা দিব লাগিব এছ চি এ কাৰ্যালয়ত। তো আবেদন পুনৰীক্ষণৰ কৰাৰ পিছত, যেতিয়া আপোনালোকে ভেৰিফাই কৰাৰ পিছত, ছাৰ্ভে কৰাৰ পিছত আপোনাৰ যদি যোগ্য হয়, তো আপোনালোকে এই ঋণ এছ চি এৰ দ্বাৰা অনুমোদিত হ'ব। তো এছ চি এ আপোনাৰ যিটো আপোনাৰ টকা সেইটো আপোনাক দিয়া হ'ব। তো মানে নিশ্চয় গম পালে। তো আপোনালোকে যদি এজন মহিলা হয়, দুখীয়া মহিলা হয়, বা আপোনালোকে যদি আবেদন কৰিব বিচাৰে এই আঁচনিখনত, তো আপোনালোকে আবেদন কৰিব পাৰিব। তো আবেদন আপোনালোকে অনলাইন কৰিব নোৱাৰিব, তো এইটো আপোনাক অফলাইন কৰিব লাগিব। তো অফলাইন আপোনালোকে কেনেকৈ কৰিব সেইটো মই আপোনালোকক জনাই দি আছোঁ। তো সৰ্বপ্ৰথম আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব, আৰু এইটো ৱেবছাইটৰ লিংক মই গোটেই ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি দিলে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো ইয়াতে অহাৰ পিছত চাগে আপোনালোকে ইয়াতে আপোনালোকে যিটো আপোনাৰ এছ চি এৰ যিটো আপোনাৰ অফিচ, সেইটো আপোনাৰ ক'ত আছে আপোনালোকে সেইটো আপোনালোকে চাব লাগিব। তো চাগে আপোনালোকে বহুতকেইটা ষ্টেট ইয়াতে আপোনাৰ আহি গৈছে। তো ইয়াতে আপোনালোকে 2 নম্বৰ যিটো আছে, 2 নম্বৰতে আপোনাৰ আছামৰ যিটো ষ্টেট, চ' 2 নম্বৰটো ইয়াতে আহি আছে। চাগে আপোনাৰ এছ চি এছ আছাম চাগে দিয়া হৈছে। প্ৰথমতে এছ চি এৰ নেমটো ইয়াতে চাব পাৰিব। ইয়াৰ পিছত আপোনালোকে এড্ৰেছটো আপোনালোকে চাব পাৰিব, এছ চিৰ আপোনাৰ যিটো এড্ৰেছ, সেই এড্ৰেছটো আপোনালোকে ইয়াতে চাব পাৰিব। তো চাইতে আপোনালোকে শ্বহীদ দিলীপ হজৰি পাথ, তো আপোনালোকে চাওক দিছপুৰ চাগে গুৱাহাটী 7810006 পিন নম্বৰটো। তো গুৱাহাটী কিন্তু আপোনাৰ যাব লাগিব এছ চি এ চাগে আপোনালোকে, ইয়াতে আপোনাৰ লোকেলত আপোনালোকে নোৱাৰিব। যদি আপোনালোকে গুৱাহাটীৰ বাহিৰত থাকে তো আপোনাক গুৱাহাটীত যাব লাগিব। তো চাগে আপোনালোকে অসমৰ কাৰণে আপোনাক গুৱাহাটীত যাব লাগিব, গুৱাহাটী দিছপুৰত আপোনাক যাব লাগিব। তো গুৱাহাটী দিছপুৰ যোৱাৰ পিছত চাগে আপোনালোকে ইয়াতে আপোনালোকে কেনেকৈ কণ্টেক্ট কৰিব, চাগে আপোনালোকে ইয়াতে ফোন নম্বৰটো দিয়া হৈছে। তো ওপৰত চাব পাৰিছে ফোন নম্বৰ, তো ইয়াতে ফোন নম্বৰ, দুটা ফোন নম্বৰ দিয়া হৈছে। এই ফোন নম্বৰত আপোনালোকে কল কৰি আপোনালোকে জানিব পাৰিব, বা আপোনালোকে যদি লগ কৰিব বিচাৰে তো আপোনালোকে এই ফোন নম্বৰত ফোন কৰি আপোনালোকে লগ কৰিব পাৰিব। আৰু এটা অপশ্যন দিয়া আছে, ইয়াতে আপোনাৰ ইমেইল আইডিটো দিয়া হৈছে। যদি আপোনালোকে মেইল কৰিব বিচাৰে তো আপোনালোকে মেইলো কৰিব পাৰিব। ইয়াতে আপোনালোকে ফোন নম্বৰ দিয়া হৈছে, ইমেইল আইডি দিয়া হৈছে, আপোনাৰ ফুল এড্ৰেছটো ইয়াতে দিয়া হৈছে। তো আপোনালোকে ডাইৰেক্ট আপোনাৰ এই এড্ৰেছত গ'লে আপোনালোকে যিটো এছ চি এৰ যিটো অফিচ কাৰ্যালয় সেইটোত আপোনালোকে যাব পাৰিব। তো আপুনি নিশ্চয় গম পালে। তো মহিলাসকলৰ বাবে বহুত বহুতেই ভাল খবৰ। তো আপোনালোকে এটা কাম কৰিব, ইয়াৰ পৰা যিটো ফোন নম্বৰ আছে সেই ফোন নম্বৰটো আপোনালোকে কপি কৰি লৈ বা আপোনালোকে লিখি লৈ আপোনালোকে ইয়াতে কল কৰিব পাৰিব, বা আপোনালোকে যদি কল কৰিব নিবিচাৰে তো আপোনালোকে কিন্তু মেইলো কৰিব পাৰিব। তো ইয়াতে দুটাই অপশ্যন আছে, মেইলো কৰিব পাৰিব বা আপোনালোকে কলো কৰিব পাৰিব। তো এতিয়া আপোনালোকে এনেকৈ আপোনালোকে ইয়াতে কিন্তু অনলাইন কৰিব নোৱাৰিব, এনেকৈ আপোনাক কণ্টেক্ট কৰিব লাগিব। কণ্টেক্ট কৰাৰ পিছত আপোনাক সকলো ডিটেইলছ, সকলো কথা অফিচৰ মানুহে আপোনাক জনাই দিব কি কৰিব লাগিব, কেনেকৈ কি কৰিব লাগিব, সকলো ডিটেইলছ অফিচৰ মানুহে আপোনাক জনাই দিব। তো আপোনালোকে নিশ্চয় গম পালে। তো আজিৰ ভিডিঅ'ত ইমানেই আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেল নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত, ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই মহিলাসকলে স্বনিৰ্মা আঁচনিখনত আবেদন কৰি ল'ব পাৰে। ধন্যবাদ।